মই সুখী। স্তব্ধতাৰে আৱৰি থকা হৃদয়ত তোমাৰ কণ্ঠই ধুমুহাৰ জোৱাৰ তুলিছিল সিদিনা। তোমাৰ কণ্ঠত মতলীয়া হৈ উঠিছিল মন প্ৰাণ সকলো। হঠাতে নিগৰি অহা অস্পষ্ট ভাষাবোৰে কৈ গৈছিল বহুতো কথা। গোপনে চুই গৈছিল মোৰ অনুভৱবোৰ। অদৃশ্য যদিও সেই অনুভৱ সঁচাকৈয়ে অতুলনীয়। আৰু সেইবাবেই হয়তো সেই অনুভৱ আবদ্ধ হৈ ৰল মোৰ কলিজাত আজিও। মোৰ মন আকাশৰ ডাৱৰবোৰত বিচাৰো মই তোমাক। তোমাৰ হাঁহিৰ টোপালবোৰেৰে তিয়াব বিচাৰো নিজকে। তোমাক আৱৰি ধৰা প্ৰত্যেক জাক ধুমুহাৰ সন্মুখত থিয় দিব বিচাৰো যুঁজাৰু ৰূপে। সুখৰ সমভাগী হোৱা হাবিয়াস মোৰ নাই, কিন্তু দুখবোৰ নিদিলেও আজৰি আনিবলৈ নাই। সময়ৰ সোঁতত অনুভৱবোৰ হৈ পৰিছে গভীৰ। মই এতিয়া হৈ পৰিছো তোমাৰ প্ৰেমত বন্দী। নিজকে সজাই তুলিছো এজনী অপৰাধী। অপৰাধ কৰিও সুখী আজি মই। আজীৱন অপৰাধী সাজিবলৈ সাজু এতিয়া মই। কাৰণ মোৰ বুলিবলৈ যে একোৱেই নাই এতিয়া মোৰ লগত। সমস্ত মাথো অনুভৱবোৰৰ মাজত তুমি মোৰ অনুভৱ, যি বৈ থাকে মোৰ শিৰে শিৰে প্ৰতিটো ক্ষণত। তুমি মোৰ নহলেও আজি মই সুখী, কিয়নো মই যে হৈ পৰিলো তোমাৰ।